1969 চনৰ 1 ফেব্ৰুৱাৰীত কৈলাশনাথ শৰ্মা আৰু মৃণালিনী দেৱীৰ গৰ্ভত গুৱাহাটীত জন্ম হয় হিমন্ত বিশ্ব শৰ্মা। হিমন্ত বিশ্ব শৰ্মাই 1985 চনত কামৰূপ একাডেমীৰ পৰা মাধ্যমিক পৰীক্ষাত উত্তীৰ্ণ হয়। উচ্চ শিক্ষাৰ বাবে কটন মহাবিদ্যালয়ত নামভৰ্তি কৰে হিমন্ত বিশ্ব শৰ্মাই। 1991-92 চন পৰ্যন্ত কটন মহাবিদ্যালয়ত সাধাৰণ সম্পাদক আছিল হিমন্ত বিশ্ব শৰ্মা। শৰ্মাই কটন মহাবিদ্যালয়ৰ পৰা ৰাজনীতি বিজ্ঞানত 1990 চনত স্নাতক আৰু 1992 চনত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰে। তাৰ পিছত গুৱাহাটীৰ আইন মহাবিদ্যালয়ৰ পৰা আইনত স্নাতক আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা ডক্টৰেট ডিগ্ৰী লাভ কৰে। 1996 চনৰ পৰা 2001 চন পৰ্যন্ত গুৱাহাটী উচ্চ ন্যায়ালয়ত অধিবক্তাৰূপে কাৰ্যনিৰ্বাহ কৰে হিমন্ত বিশ্ব শৰ্মাই। অসমীয়া ছবি হাতী আৰু নাতিৰ জৰিয়তে অভিনয় জগতত খোজ দিছিল হিমন্ত বিশ্ব শৰ্মাই। ৰিণিকী ভূঞাৰ সৈতে বিবাহ পাশত আবদ্ধ হৈ বৈবাহিক জীৱন আৰম্ভ কৰে হিমন্ত বিশ্ব শৰ্মাই। বৰ্তমান নন্দিল আৰু সুকন্যা নামে দুটি সন্তানৰ পিতৃ হিমন্ত বিশ্ব শৰ্মা। কংগ্ৰেছত যোগদান কৰি প্ৰয়াত মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ হাতত ধৰি ৰাজনীতিৰ আদিপাঠ শিকিছিল ততৰ হিমন্ত বিশ্ব শৰ্মাই। 2001 চনত প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈ নেতৃত্বত জালুকবাৰী সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি 2001 চনৰ পৰা 2015 চনলৈ ভাৰতীয় জাতীয় কংগ্ৰেছ আৰু 2016 চনত ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক হিচাপে নিৰ্বাচিত হয় হিমন্ত বিশ্ব শৰ্মা। ভাৰতীয় জাতীয় কংগ্ৰেছৰ পূৰ্বৰ সদস্য দত্ত শৰ্মা 2015 চনৰ আগষ্ট মাহত ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰে। শৰ্মাই 2016 চনৰ বিধানসভা নিৰ্বাচনত জালুকবাৰীৰ পৰা জয়লাভ কৰে আৰু 24 মে 2016ত কেবিনেট মন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰে। তেওঁৰ ৰাজনৈতিক দক্ষতাৰ স্বীকৃতি হিচাপে বিজেপি নেতৃত্বই তেওঁক নৱগঠিত উত্তৰ পূব গণতান্ত্ৰিক মৰ্চাৰ আহ্বায়ক ৰূপে নিযুক্তি দিয়ে। 2021 চনৰ বিধানসভা নিৰ্বাচনতো জালুকবাৰী সমষ্টিৰ পৰা অভিলেখ সংখ্যক ভোটত জয়লাভ কৰে হিমন্ত বিশ্ব শৰ্মাই। ডক্টৰ শৰ্মা অসম বেডমিণ্টন সন্থাৰ সভাপতি হোৱাৰ লগতে 2016 চনৰ জুন মাহত অসম ক্ৰিকেট সন্থাৰো সভাপতি হয়। 2002 চনৰ পৰা 2016 চনলৈকে তেওঁ উপসভাপতি আছিল অসম ক্ৰিকেট সন্থাৰ। শেহতীয়াভাৱে কেইবাখনো গ্ৰন্থ লিখি উলিয়াইছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। নিউজ ডেস্ক ইনচাইড নৰ্থ ইষ্ট।